সমষ্টি পুনর্নির্ধারণ প্রক্রিয়া 11 রাজনৈতিক দলরে মত বিনিময় নির্বাচন আয়োগ তিনিদিনীয়া ভ্রমণসূচীরে অসমলৈ অহা নির্বাচন আয়োগে সমষ্টি পুনর্নির্ধারণের সন্দর্ভত আজি 10টা রাজনৈতিক দলের মতামত গ্রহণ করে হোটেল রেডিশন ব্লুট পোয়া 9 বজাৰ পৰা দুপৰীয়া 12 বজালৈ আয়োগে দলসমূহৰ পৰামৰ্শ গ্ৰহণ কৰে আয়োগৰ ওচৰত প্ৰায়বোৰ বিৰোধী দলে 2001 চনৰ লোকপিয়লৰ আধাৰত এই প্ৰক্ৰিয়া সম্পন্ন কৰাৰ বাবে আয়োগক দাবী জনায় আমাৰ যুক্তি হ'ল যে এতিয়া এই মুহূৰ্তত নকৰি মিটামত নকৰি 26ত একেলগে কৰিলে গোটেইখিনি বেছি ভাল হ'ব 211ৰ ফিগাৰ যেতিয়া দেশত এভেইলেবল আছে সেই ফিগাৰ নলৈ আমি কিয় 2001ৰ ফিগাৰটো আমি লওঁ আমি খুব স্পষ্টকে কৈছো যে আমি এই ডিলিমিটেশ্যন প্রসেসটো বন্ধ হওয়াটো বিচাৰো অন্তত পক্ষে বিজেপি সরকার দিনত এটো হওয়া উচিত নহয় আমি ডিলিমিটেশ্যনৰ বিৰোধিতা কৰিছো এই কাৰণে 1 চনৰ পিছত আজি 23 চন আমাৰ ৰাজ্যখনৰ জনবিন্যাস সলনি হৈছে ইয়াৰ বিপৰীতে বিজেপি মিত্ৰজোঁটৰ তৰফৰ পৰা 2001 চনৰ আধাৰতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে পৰামৰ্শ আগবঢ়োৱা হৈছে কিন্তু 2001 কিয় লাগে 2011 কিয় নালাগে 2001ৰ পিয়ল মতে অসমৰ জনসংখ্যা বৃদ্ধি ৰাষ্ট্ৰীয় হাৰৰ অনুপাততে আছে ২০১১ চনৰ পিয়লত উজনি অসমত হ্ৰাস পাইছিল জনসংখ্যাৰ হাৰ বিপৰীতে নামনি আৰু মধ্য অসমত অস্বাভাৱিক বৃদ্ধি হৈছিল জনসংখ্যা 2011 চনৰ পিয়ল মতে হলে হ্ৰাস পাব উজনিত সমষ্টিৰ সংখ্যা বিপৰীতে বৃদ্ধি হ'ব সংখ্যালঘু অধ্যুষিত সমষ্টিৰ সংখ্যা তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ যোৰহাট গোলাঘাটৰ জনসংখ্যা বৃদ্ধি কম তাৰ তুলনাত ধুবুৰী গোৱালপাৰা বৰপেটা এই অঞ্চলবোৰত নগাঁও ইয়াত জনসংখ্যা বৃদ্ধি বেছি হোৱাৰ কাৰণে চিট বাঢ়ি মানে উজনি অসমত আপাৰ আসামত চিট কমিব নালাগে আমি কৈছোঁ যে নেশ্যনেল যি পলিচি বাৰ্থ কণ্ট্ৰলৰ সেই পলিচি ঠিকমতে সেই জিলাবিলাক মানিছে যিবিলাক জিলাৰ নাম আমি ইতিমধ্যে উল্লেখ কৰিছোঁ কিন্তু এই জিলাবিলাকত মনা নাই আৰু এবনৰ্মেল ইনক্ৰিজ আছেই গতিকে তেনেস্থলত 2001ৰ চেঞ্চাছৰ ওপৰত ভিত্তি কৰি যদি এই কামখিনি কৰে স্বাভাৱিকতে উজনিৰ সমষ্টি কমি যাব আৰু কি বিচাৰে চৰকাৰে ধেমাজিত এটা মুকলি সমষ্টি বৃদ্ধিৰ বাবে প্ৰস্তাৱ ধেমাজি জিলাত যদি এটা সিট বৃদ্ধি হয় এটা সিট তিনটা এটা দুটা সিট এস টি রিজার্ভ হয়ে আছে তাত আর এটা সিট যদি বৃদ্ধি করা হয় এটু নন এস টি কারণে রাখিব লাগে ওপেন সিট রাখিব লাগে যত নাকি জেনারেল মানুহ তাত কনটেস্ট করিব পারে কিছুমান আজি ধরক ধেমাজি দুটা সিট রিজার্ভ সিটে আছে জনজাতির কারণে নন ট্রাইবেল বহুত আছে গতিকে তাত যদি সিট বাহে সেই সিট যাতে ফ্রি হয় এই কথাও কৈছো আমি কোকৰাঝাৰ সমষ্টিটো সংৰক্ষণ মুক্ত নকৰিবলৈও দাবী আয়োগক কোকৰাঝাৰ যিটো এস টি প্লেইন চিট আছে আৰু বড়ো মানুহৰ আৱেগ জনজাতীয় মানুহৰ আৱেগ ল'ৰা চামত জড়িত হৈ আছে এই চিটটো কোনো কাৰণতে ডিৰিজাৰ্ভ কৰিব নালাগে এই চিটটো এস টি প্লেইনছতে ৰাখিব লাগে আৰু ইয়াৰ লগে লগে অন্য যিখিনি এছেম্বলি ছেগমেণ্ট আছে তাতো তেখেতসকলে অলপ ৰিকনচিডাৰ কৰিব লাগে যাতে এস টি চিটটো যাতে ইনটেক থাকে আৰু অলপ বাঢ়াব পাৰে সেইটো চাব লাগে বুলি আমি কমিশ্যনক কৈছোঁ আজিয়ে মুঠ 10টা দলক আমন্ত্ৰণ জনোৱা হৈছিল যদিও কংগ্ৰেছে এই বৈঠকত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লয় নিউজ এক্স ৰিপৰ্ট এন বি নিউজ